হয় নিশ্চয়কৈ দেওবাৰে নিশাৰ পৰা অহা মুখলধাৰ বৰষুণৰ পিছত মহানগৰীৰ বিভিন্ন ৰাজপথ উপপথত এতিয়া এককাল পৰ্যন্ত পানী হোৱাৰ যি দৃশ্য সেই দৃশ্যসমূহ নিৰ্যাতন অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি ৰাতিপুৱাৰ পৰাই দেখুৱাই গৈছোঁ আৰু সামান্তৰলকৈ মহানগৰীৰ ৰাজপথৰ কথাই নহয় কিন্তু মহানগৰীৰ বিশেষ এটা স্থানত আজি মই উপস্থিত আছোঁ এই মুহূৰ্তত আৰু সেই বিশেষ স্থানটো হৈছে সাতগাঁও আৰক্ষী থানা মহানগৰীৰ এটা অতি ব্যস্তপূৰ্ণ অঞ্চলৰ দায়িত্বত থাকে সাতগাঁও আৰক্ষী থানাখন আৰু সাতগাঁও আৰক্ষী থানাৰ মই সামগ্ৰিক পৰিৱেশ প্ৰথমতে নিয়োজিত নহয় নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিম এই থানালৈকে যদি আপুনি প্ৰৱেশ কৰিব লগা হয় থানাত এনেকুৱাকৈ একো কাল একো কাল পৰ্যন্ত পানী আপুনি গচকি আহিব লাগিব আপুনি থানাখনলৈ আৰু যিসমূহ যি সময়ত যি সাধাৰণ নাগৰিকৰ নিৰাপত্তাৰ ক্ষেত্ৰত বা মহানগৰবাসীৰ নিৰাপত্তাৰ ক্ষেত্ৰত কিন্তু স্মাৰ্ট আৰক্ষীক নিয়োজিত কৰা আছে কিন্তু সেই স্মাৰ্ট আৰক্ষীৰ কিন্তু নিৰাপত্তা এই মুহূৰ্তত এনেদৰে দেখা গৈছে তেওঁলোকে একো কাল একো কাল পানী তলত থাকিবলগীয়া হৈছে আৰু এই দৃশ্য কোনো গাঁও অঞ্চলৰ বা মহানগৰীৰ অন্য কোনো স্থানৰ নহয় মহানগৰী স্মাৰ্ট চিটিৰ স্মাৰ্ট আৰক্ষী থানাৰ দৃশ্য সাতগাঁও আৰক্ষী থানাৰ দৃশ্য আৰু বিগত দিনতো আমি সাতগাঁও আৰক্ষী থানাই হওক বা গীতানগৰ আৰক্ষী থানাৰ যি দুখ লগা যি দৃশ্য সেই দৃশ্য কিন্তু আমি দেখুৱাই গৈছিলোঁ কিন্তু তাৰপিছতো কিন্তু যি আৰক্ষী বিভাগৰ যি বৰমহীয়াসকল আছে তেওঁলোকে কিন্তু এই আৰক্ষী থানাসমূহৰ উন্নয়নৰ ক্ষেত্ৰত উন্নতিকৰণৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ পদক্ষেপ লোৱা নাই এই মুহূৰ্তলৈকে বা পদক্ষেপ লোৱা দেখা নাই তাৰ ফলস্বৰূপে কিন্তু এজাক বৰষুণ দিয়াৰ পিছতেই এনেদৰে সাতগাঁও থানাই হওক বা গীতানগৰ আৰক্ষী থানাই হওক একো কাল পৰ্যন্ত পানীত তেওঁলোকে আৰক্ষীসকলে তেওঁলোকৰ যি কাৰ্য সেই কাৰ্য কৰিবলগীয়া হয় তেওঁলোকৰ নিজৰ ডিউটি কৰিবলগীয়া হয় আৰু পিছৰ পৰিস্থিতি মই জনাইছোৱে যে যোৱাকালি নিশা যি এজাক মুখলধাৰ বৰষুণ আহিছিল আৰু তাৰে পিছতে কিন্তু এনেদৰে একো কাল একো কাল পানী হৈছিল আৰু আৰক্ষীসকলৰ যি বাহনসমূহ আছে এনেকে পানীৰ মাজত আৱদ্ধ হৈ লব লবলগীয়া হৈছে আৰু জানিব পাৰি কেইবাজনো লোক ইতিমধ্যে ইয়াতে আহিছিল তেওঁলোকে নিজৰ কিছু অভিযোগ লয় কিন্তু তেওঁলোকে পানীৰ কাৰণে উভতি যাবলগীয়াও পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এই মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছো সাতগাঁও আৰক্ষী থানাৰ মহানগৰীৰ মাজমজিয়াৰ সাতগাঁও আৰক্ষী থানা আৰু সাতগাঁও আৰক্ষী থানাৰ এটা বৃহৎ এলেকা তেওঁলোকে চোৱা চিতা কৰিবলগীয়া হয় পাঞ্জাৱাৰীকে ধৰি বা সাতগাঁও যি সেনা শিবিৰ অঞ্চল আমচিং যোৰাবাট অঞ্চল আছে বা পাথোগিলৈকে তেওঁলোকৰ থানাৰ যি এলেকা আছে সেই এলেকা আছে কিন্তু তেওঁলোকৰ যি আৰক্ষীসমূহ ইণ্ডিয়ান আৱদ্ধ হৈ ৰাখিবলগীয়া হৈছে এতিয়া এতিয়া প্ৰশ্ন হয় যিহেতুকে বিগত দিনসমূহতো আমি আৰক্ষী থানা সাতগাঁও আৰক্ষী থানাৰ যি দুখ লগা অৱস্থা সেই দুখ লগা অৱস্থা দেখাইছিলোঁ কিন্তু তাৰপিছতো কিন্তু কোনো ধৰণৰ উন্নয়নৰ ক্ষেত্ৰত ব্যৱস্থা লোৱা নাই আৰু পুনৰবাৰ আমাৰ আজিৰ এই প্ৰতিবেদন দেখাৰ পিছত মুখ্যমন্ত্ৰী মহোদয়ে হওক বা জি পি সিং ডাঙৰীয়াই হওক আৰক্ষী সঞ্চাল সঞ্চালক প্ৰধান ডাঙৰীয়াই হওক কি ধৰণৰ ব্যৱস্থা ল'ব এই থানাসমূহৰ আৰক্ষী থানাসমূহৰ উন্নয়নৰ ক্ষেত্ৰত সেয়াই হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় নুনমাটিৰ পৰাই মই অজয় বৰ্মন নিউজ এইটিন اهم نورث ایست